জোনমণি ৰাভাৰ মৃত্যু অসমৰ সমাজ জীৱনৰ কাৰণে এটা অপূৰণীয় ক্ষতি এগৰাকী সাহসী কৰ্তব্যপৰায়ণ আৰু বিভিন্ন অপৰাধমূলক কাম কাজত অতি শক্তিশালীভাৱে দায়িত্ব পালন কৰা এগৰাকী বিষয়া হিচাপে মানুহৰ মাজত সমাদৃত আছিল চিনাকি আছিল গতিকে আমি জোনমণি ৰাভাৰ মৃত্যুত আমি মৰ্মাহত হৈছোঁ আৰু ইতিমধ্যে আমি এটা উচ্চ পৰ্যায়ৰ তদন্ত আমি দাবী কৰিছোঁ শেহতীয়াকৈ দেখিছোঁ যে চৰকাৰে চৰকাৰৰ ফালৰ পৰা ডি জি পিয়ে এটা চি আই ডিৰ তদন্ত ঘোষণা কৰিছে আমি ক'ব খুজিছোঁ যে চি আই ডিয়ে হওক বা চি বি আইয়ে হওক এই গোটেই তদন্তকাৰী সংস্থাসমূহ চৰকাৰী নিয়ন্ত্ৰণ বা তেওঁলোকৰ চিন্তা চৰ্চা মতে ৰিপৰ্ট দিয়ে তেনেকৈ সিদ্ধান্ত হয় তেনেধৰণে আচলতে কাম কাজ কৰি অহা দেখিবলৈ পাইছে শেহতীয়াকৈ উচ্চতম ন্যায়ালয়ৰো এটা অবজাৰভেশ্যন আছে ই ডিক এনেকুৱা ধৰণৰ চৰকাৰৰ স্বাৰ্থত কাম কাজ নকৰিবৰ কাৰণে ইতিমধ্যে উচ্চতম ন্যায়ালয়ে তেওঁলোকে এটা তেওঁলোকৰ অবজাৰ্ভেশ্যন ইতিমধ্যে দিছে গতিকে আমি সেইকাৰণে হাই লেভেল এনকুৱাৰীৰ কাৰণে এটা ন্যায়িক তদন্তৰ আমি দাবী উখাপন কৰিছোঁ চিটিং জাজেই হওক ৰিটায়াৰ্ড জাজেই হওক এটা ইণ্ডিপেণ্ডেণ্ট এনকুৱাৰী হ'ব লাগে যাতে যিমানবোৰ অভিযোগ আহিছে নকল সোণৰ অবাধ ব্যৱসায় এইবোৰ ব্যৱসায়ী চক্ৰৰ লগত প্ৰশাসনিক মানুহৰ জ ষড়যন্ত্ৰৰ মানে তেওঁলোকক জড়িত হৈ থকাৰ যিটো অভিযোগ নকল টকা পইচা চপোৱা আন আন অপৰাধমূলক কাম কাজ বিশেষকৈ গৰু চিণ্ডিকেটৰ কথা পুনৰবাৰ উখাপন হৈছিল যিটো কথা চৰকাৰে নাই হোৱা নাই হোৱা নাই হোৱা কৈ আছিল গৰুক চিণ্ডিকেট চলোৱা মানুহে জোনমণি ৰাভাক সেইদিনাখন টকা দিবলৈ অহা বুলি মাতৃ মাতৃৰ গাড়ীত বহি থকা অৱস্থাতে অহা বুলি কৈছিল যিটো সেই সময়ত নল'লে কিন্তু আহিছিল তাৰমানে গৰু চিণ্ডিকেট এতিয়াও সক্ৰিয় হৈ আছে ছুপাৰী চিণ্ডিকেট আৰু আন আন যিবোৰ এই যে ড্ৰাগছকে ধৰি আন আন অপৰাধমূলক কাম কাজ যে চলি আছে চৰকাৰে যে এনেই ঢাক ঢোল বজাই আছে আৰু এই সমগ্ৰ প্ৰক্ৰিয়াত যিসকলে এইবোৰ উৎখাত কৰিবৰ কাৰণে উঠি পৰি লাগিছে তেওঁলোকৰ বিৰুদ্ধে এতিয়া এছাম অতি শক্ত শক্তিশালী চক্ৰ এইটো চৰকাৰৰ লগত জড়িত হৈ থকা প্ৰশাসনৰ লগত জড়িত হৈ থকা এই চক্ৰসমূহো যে জড়িত হৈ আছে এই কথাবোৰ ক কাৰ্যত বিভিন্ন ধৰণৰ কথা বতৰাবোৰত মানুহৰ মাজলৈ আহিছে শেহতীয়াকৈ টেলিফোনক যিবোৰ টেপিং ওলাইছে যিবোৰ কথা বতৰা বাৰ্তালাপ ওলাইছে উচ্চ পদস্থ পুলিচ প্ৰশাসনৰ বিষয়াৰ বা যিবোৰ ঘটনা পৰিঘটনা শেহতীয়াকৈ চলি আছে এই ঘটনা পৰিঘটনাই এটা সন্দেহৰ বা ৰহস্যৰ আৱৰ্তলে সমগ্ৰ প্ৰক্ৰিয়াটো ঠেলি দিছে মানুহে পুলিচ আৰু প্ৰশাসনক সন্দেহ কৰিবলগা হোৱাটো আটাইতকৈ দুৰ্ভাগ্যজনক কথা যে সোণৰ অবৈধ সোণৰ ব্যৱসায়ীৰ লগত জড়িত হৈ থকা চক্ৰটোৰ লগত পুলিচ প্ৰশাসন জড়িত নকলিকে চপোৱা টকাৰ লগত তেওঁলোক পুলিচ প্ৰশাসন জড়িত ড্ৰাগছ বা গৰুৰ অবৈধ সৰবৰাহ চিণ্ডিকেটৰ লগত পুলিচ প্ৰশাসন বা উচ্চ পৰ্যায়ৰ মানুহ জড়িত হৈ থকাৰ মানুহৰ মাজলৈ যিটো অহা সন্দেহ বা এই কথা বতৰাবোৰে যিটো এটা ৰহস্য ঘন পৰিৱেশ এটা সৃষ্টি কৰিছে সন্দেহৰ আৱৰ্তলে উচ্চ পদস্থ পুলিচ বিষয়াসকলক নিক্ষেপ কৰিছে বা লৈ গৈছে এই কথা দুৰ্ভাগ্যজনক এইটো এটা অতি উচ্চ পৰ্যায়ৰ তদন্ত হ'ব লাগে উচ্চ পৰ্যায়ৰ তদন্ত হৈ এইটোৰ ইণ্টাৰভেনশ্যন আনকি কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰাও কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয় প্ৰধানমন্ত্ৰীৰ তৰফ প্ৰধান আজি এগৰাকী চাব ইনস্পেক্টৰ পুলিচ বিষয়াগৰাকীৰ জীৱন আজি নিৰাপদ নহয় মানুহৰ মাজলৈ তেওঁ হত্যা কৰিছে নে তেওঁ আত্মহত্যা কৰিছে নে তেওঁ এক্সিডেণ্ট হৈছে দুৰ্ঘটনা হৈছে ইয়াক লৈও সন্দেহৰ কথা বতৰা বিভিন্ন সময়ত আহিছে আনকি অতি অমানৱীয়ভাৱে সেই মৃত্যুৰ পিছত যিগৰাকী চাব ইনস্পেক্টৰ জোনমণি ৰাভাৰ মৃত্যু ঘটাৰ পিছত অলপ পিছতে আৰক্ষী অধীক্ষকগৰাকী গৈ যিটো ৰেইড কৰাৰ যিটো তালাচী চলোৱাৰ কথা কৈছে তেওঁৰ প্ৰেজেঞ্চত এইটো কথা অতি আশ্চৰ্যজনক সাধাৰণতে এছ পিৰ দৰে বিষয়া কেতিয়াও পুলিচৰ তালাচী কৰিবলৈ নাযায় কিয় যাব লগা হ'ল আচলতে কথাটো কি এইবোৰ কথাবোৰ মানুহৰ মাজলৈ আহিছে তালাচী কৰিবলৈ গ'লে খুব বেছি তালাচী কৰিবলৈ যায় ছাব ইনসপেক্টৰ পৰ্যায়ৰ মানুহ বা ইনস্পেক্টৰ পৰ্যায়ৰ মানুহ নতুবা খুব বেছি হ'লে ডি এছ পিৰ পৰ্যায়ৰ কোনোবা এগৰাকী ব্যক্তি তালৈ যায় কিয় এছ পি যাব লগা হ'ল কিয় এই গোটেই কথাবোৰ মাতৃগৰাকীক জনোৱা নহ'ল এই কথা বতৰাবোৰ কিয় নজনোৱাকৈ পষ্টমৰ্টম কৰা হ'ল কিয় হঠাৎ ৰাতি তালাচী চলাব লগা হ'ল নে এই গোটেই কথাবোৰ কোনোবা মানসিক হাৰাশাস্তি হৈছিল নে নিজৰ মাজতে এতিয়া এটা সময়ত কোনোবা এগৰাকী ব্যক্তিৰ মৃত্যু হ'লে পুলিচে এনকুৱাৰী কৰে পুলিচে সমগ্ৰ প্ৰক্ৰিয়াৰ তদন্ত কৰে কৰি তেওঁলোকে ৰিপৰ্ট দিয়ে কিন্তু এতিয়া দেখিবলৈ পোৱা গৈছে যে এনেকুৱা এটা পৰিৱেশ পৰিস্থিতি হৈছে যে পুলিচ বিষয়াসকলে তেওঁলোকৰ নিজৰ মাজতে প্ৰশাসনিক ব্যৱস্থাটোৰ মাজতে নিজে নিৰাপদ নহয় তেওঁলোকৰ ওপৰত বিভিন্ন ধৰণৰ গোটেই প্ৰক্ৰিয়াটোৱে পুলিচৰ লগত পুলিচৰে কিবা কথা বতৰা বিৰোধ সংঘাত দণ্ড এনেকুৱা ধৰণৰ কথা বতৰাবোৰ আহিছে কোনোবাই পইচাৰ ডিমাণ্ড কৰিছে কোনোবাই অবৈধ চক্ৰ উৎখাত কৰিবলৈ গৈছে কোনোবাই ৰক্ষণাবেক্ষণ দিছে এইটো অত্যন্ত ভয়ংকৰ ডিজাইন এইটো এটা অতি পুলিচ ব্যৱস্থাটো প্ৰশাসনিক ব্যৱস্থাটো যে এতিয়া ফোপোলা এনেই চলি আছে কেৱল মাত্ৰ কথাই কথাই এনকাউণ্টাৰ কৰা এইখন চৰকাৰে কথাই কথাই আইনৰ শাসনৰ দোহাই দি থকা আইনৰ বিধি ব্যৱস্থাৰ কথা কৈ থকা এইখন চৰকাৰৰ যিসকল পুলিচ যিসকল প্ৰশাসনিক বিৱ বিষয়া আছে তেওঁলোকৰ মানুহৰ মাজত যিটো হোৱা সন্দেহ এইটো অতি দুৰ্ভাগ্যজনক কথা